ইয়াৰ পৰা উঠিবি আমাৰ ঘৰ ভাঙি দিম নহলে কাটি মাৰি খতম কৰিম। কোনে কলে আপোনাক? ডামকেন তাছৰ ফেমিলি লতা লতা বুলি। কিমান দিনৰ আগৰ কথা? আজি তিনি চাৰি দিন হৈছে। তেনেকৈ মোৰ ধৰক মই যেতিয়াৰ পৰা মানে খাজানা দি আছোঁ তেতিয়াৰ পৰা এইটো হৈ আছে। 95-96ৰ পৰা এইটো হৈ আছে। তাৰ আগতো এনেকুৱা হৈছে, তাৰপাছতে মই খাজানা দিয়াৰ পাছতো মানে মোৰ লগত এনেকৈ হৈ আছে। মোক উঠি যাবলৈ কৈছে, এতিয়া ঘৰ ভাঙি দিম, মাৰি দিম, কাটি দিম, জ্বলাই দিম। 40-45 বছৰমান একেটা জেগাতে আছে। একেটা জেগাতে খাজানাটো ক'ত দিয়ে হ'লে? খাজানা মই মৌজাদা চিচি মৌজাদা অফিচত তাতে দি আহিছোঁ। উঠি যায় ইয়াৰ পৰা। আমাৰ মাটি অৰুণাচলৰ মাটি, অসমৰ মাটি নহয়। তো ইয়াত কি পতা বুলি ক'বলৈ আহিছে, অসমৰ পতা দেখাবলৈ আহিছোঁ এনেকৈ বুলি কয়। এতিয়া ব্ৰাউণ্ড সিহঁতে মাৰি আছে, ৱাল মাৰি আছে আপোনাৰ মাটিৰ ওপৰত। অঁ, কিমান মাটি আছে আপোনাৰ তাত? তিনি কঠা আছে।